নমস্কার স্বাগতম এয়া হৈছে দ্রুত সংবাদ স্টুডিওত মই প্ৰাঞ্জল উচ্চতৰ মাধ্যমিকত 60 আৰু 75 শতাংশ নম্বৰ পোৱা ছাত্ৰ-ছাত্ৰীৰ পাবস কোটি কেবিনেট বৈঠকৰ অন্তত ঘোষণা মুখ্যমন্ত্ৰী মেডিকেল ইঞ্জিনিয়াৰিংৰ সেৱা আৰু এছএকৰ শিক্ষাৰ্থীৰ বাবে 5 শতাংশ সংৰক্ষণৰ সিদ্ধান্ত কেবিনেটৰ পূজাৰ পূৰ্বে চাহ শ্ৰমিকলৈ ভাল খবৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি ব্ৰহ্মপুত্ৰ উপত্যকাৰ শ্ৰমিকৰ মজুৰি 232 টকাৰ পৰা 250 টকালৈ বৃদ্ধি বৰাক উপত্যকাৰ শ্ৰমিকৰ মজুৰি 219 টকাৰ পৰিৱৰ্তে 228 টকালৈ বৃদ্ধি মৰাণ মটকৰ জনগোষ্ঠীৰ বাবে এটা দণ্ডাধীশ এটা ডিএছপি পদ সংৰক্ষণৰ সিদ্ধান্ত কেবিনেটৰ চাফাই কৰ্মচাৰীৰ মৃত্যু হলে 2 লাখ টকা দিব চৰকাৰে সাফাই কর্মী দুর্ঘটনাত পতিত হলে 2 লাখ টকার বীমা করিব প্রথম 2 বছৰৰ প্রিমিয়াম সরকারে দিব 11 অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব বজালি জিলা বৰ্তমান বজালি বিধানসভা সমষ্টিক লৈ জিলা গঠনৰ সিদ্ধান্ত কেবিনেটৰ উপসমিতিৰ প্ৰতিবেদনৰ ভিত্তিত সিদ্ধান্ত ল'ব সমষ্টি কণ্ট্ৰলৰ কেছলেছ হ'ব ৰাজ্যিক চৰকাৰী কৰ্মচাৰীৰ চিকিৎসা ব্যয় মেডিকেল কলেজ এইমছত হ'ব কেছলেছ চিকিৎসা কলাক্ষেত্ৰত দুখনকৈ আঁচনি মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 2023 বৰ্ষৰ মেডিচিনৰ নবেল বঁটা ঘোষণা হাংগেৰীৰ কাটালিন কাৰিকলৈ মেডিচিনৰ নবেল আমেৰিকাৰ ড্ৰু ৱেইজমেনলৈ মেডিচিনৰ নবেল কোভিড সম্পৰ্কীয় গৱেষণাৰ বাবে 2 বিজ্ঞানীলৈ সন্মান এম আৰ এন এ ভেকচিনৰ উদ্ভাৱনৰ বাবে 2 বিজ্ঞানীলৈ নবেল লংকাত প্ৰধান শিক্ষকক গ্ৰেপ্তাৰ মধ্যাহ্ন ভোজনৰ ধন আত্মসাত কৰি গ্ৰেপ্তাৰ প্ৰধান শিক্ষক মইনুদ্দিন আহমেদক গ্ৰেপ্তাৰ আৰক্ষীৰ লাচিত পথাৰ জালালিয়া এম ই মাদ্ৰাছাৰ প্ৰধান শিক্ষক আহমেদ বিদ্যালয় পৰিচালনা সমিতিৰ প্ৰাক্তন সভাপতিয়ে তৰিছিল গোচৰ বিৰোধী ইণ্ডিয়াত সোমাবলৈ আশা এৰা নাই বদ্ৰীনাথপলে এইবাৰ নীতিশ কুমাৰক জখলা কৰি ইণ্ডিয়াত এণ্ট্ৰি মৰাৰ ফন্দী আজমলৰ ৰাহুল গান্ধীক বিৰোধী ইণ্ডিয়াৰ এটা মাত্ৰ অংশ বুলিহে মন্তব্য আজমলৰ আৰক্ষীৰ এনকাউণ্টাৰৰ পাছতো মহানগৰীত কমা নাই চিলনিচুৰৰ ৰাজত্ব বৰবাৰীত প্ৰাতঃ ভ্ৰমণলৈ অহা অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ টিঙিৰ পৰা 2 দুৰ্বৃত্তই কাঢ়ি নিলে এখনৰ চেইন ঘটনাত আহত ভুক্তভোগী মহিলাগৰাকী মহানগৰীত ভুৱা কল চেণ্টাৰক লৈ পুনৰ অভিযান গণেশগুৰিৰ এটা কাৰ্যালয়ত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান দেৱজ্যোতি ওৰফে ডেভিডৰ কাৰ্যালয়ত অভিযান ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰিলে কম্পিউটাৰ নথি পত্ৰ লাল গণেশৰ গণপতি পথৰ এটা ঘৰতো অভিযান মহানগৰীৰ ধৰাপুৰত অমৃত কলহ যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ মুখ্যমন্ত্ৰীৰ ধৰাপুৰত মুখ্যমন্ত্ৰী কৃষ্ণ আদৰণি 5খন গাঁও পঞ্চায়তৰ অধীনত থকা গাঁওসমূহৰ অমৃত কলহ সংগ্ৰহ কৰি ধৰাপুৰ পঞ্চায়তত একত্ৰিত কৰা হয় গুৱাহাটীৰ শিশু নিৰ্যাতনৰ ঘটনাত অভিযুক্ত প্ৰেমা হাঞ্চুক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কাহিলিপাৰাৰ দিছপুৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছিল প্ৰেমা হাঞ্চুক আদালতে 3 দিনৰ বাবে দিছপুৰ আৰক্ষীৰ জিম্মাত দিছে প্ৰেমা হাঞ্চুক শিশু নিৰ্যাতনকাৰী প্ৰেমা হাঞ্চু ডক্টৰ চাবিনা লাংথাছাৰ স্বামী দিছপুৰ আৰক্ষীয়ে 14 দিনৰ বাবে জিম্মাত বিচাৰিছিল প্ৰেমা হাঞ্চুক আদালতে মাত্ৰ 3 দিনৰ বাবে জিম্মাত দিয়ে হাঞ্চুক শনিবাৰে দিছপুৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিছিল প্ৰেমা লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কঁপিছে অসম গণ পৰিষদৰ ভেটি 11 অক্টোবৰত কংগ্ৰেছত যোগ দিব আগপৰ চাৰিগৰাকী নেতাই বিজেপিৰ এজন প্ৰাক্তন সাংসদেও কংগ্ৰেছৰে যোগাযোগ কৰাৰ চৰ্চা কংগ্ৰেছত যোগ দিব প্ৰাক্তন পিপিএফ নেতা প্ৰবীণ কুমাৰ বড়োৱে এছিয়ান গেমছৰ 200 মিটাৰ দৌৰৰ ফাইনেলত ষষ্ঠ স্থানত অসম সন্তান অম্লান বৰগোহাঁই 20 ছেকেণ্ড অম্লানৰ এই বিশেষ স্থান 20 ছেকেণ্ডৰ জৰিয়তে জাপান ছৌদি আৰৱ আৰু চাইনিজ টাইপেৰ শীৰ্ষ 3টা স্থান দখল গান্ধী জয়ন্তীত দেশজুৰি জাতিৰ পিতা মহাত্মা গান্ধীক সশ্ৰদ্ধ স্মৰণ দিল্লীৰ ৰাজঘাটত বাপুজীক শ্ৰদ্ধাঞ্জলি প্ৰধানমন্ত্ৰী মোদীৰ গুৱাহাটীতো গান্ধী মণ্ডপত শ্ৰদ্ধাঞ্জলি জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহানগৰীত পুনৰ হানি ট্ৰেপিঙৰ ভয়ংকৰ ঘটনা হানি ট্ৰেপিঙৰ বলি হ'ল বহিৰাজ্যৰ এজন যুৱক জয়ানগৰৰ পাৰ্লি ৰেচিডেঞ্চিৰ পৰা উদ্ধাৰ কৰা হয় যুৱকজনক উদ্ধাৰ কৰা যুৱকজনৰ নাম ৰাজকিৰণ দিল্লীত এগৰাকী যুৱতীৰ সৈতে চিনাকি হৈছিল হানি ট্ৰেপিঙৰ বলি হোৱা যুৱকজনৰ পাছত অৱশ্যে ঘটনাই নতুন মোৰ লৈছে প্ৰথম অৱস্থাত যুৱকজন চিকাৰ হোৱা বুলি ভবা হৈছিল কিন্তু পাছত আৰক্ষীৰ তদন্তত ওলাল যে প্ৰকৃততে যুৱকজনহে খিলাৰী বা মাষ্টাৰ মাইণ্ড ৰাজ্যত মঙলবাৰৰ পৰা 250 মিলিলিটাৰৰ পানীৰ বটল নিষিদ্ধ অহা বছৰৰ পৰা 500 মিলিলিটাৰৰ পানীৰ বটল হ'ব নিষিদ্ধ উদ্যোগৰ যন্ত্ৰপাতিৰ বাবদ 10% চৰকাৰে কৰিব ব্যয় মঙলবাৰৰ পৰাই কাৰ্যকৰী হৈছে হ'ব এই নিয়ম অসমৰ চাফাই কৰ্মীসকলৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ আঁচনি গঠন হ'ব চাফাই কৰ্মী আয়োগ মেট্ৰিক পাছ চাফাই কৰ্মীৰ সন্তানক 10,000 টকাৰ চলমানী এইচ এছ পাছ কৰাসকলৰ সন্তানে পাব 15,000 টকা ডাক্তৰ অভিযন্তাৰ সন্তানক 50,000 টকাৰ চলমানী
বানপানীক লৈ মুখ্যমন্ত্ৰীৰ বিতৰ্কিত মন্তব্য শনিবাৰৰ দিনটোত মহানগৰীৰ কৃত্ৰিম বানত ডুবি থকাৰ পিছতো মুখ্যমন্ত্ৰীয়ে দেখা নাপালে বানপানী ওলোটাই গুৱাহাটীৰ ক'তো বিশেষ জলমগ্ন হোৱা নাই বুলিহে তেওঁ মন্তব্য কৰে কবিতা লিখাসকলক আৰ্বান ফ্লাডক লৈ কবিতা লিখাৰ তেওঁ আহ্বান জনায় চৰৰ ভোটাৰক লৈ মুখ্যমন্ত্ৰীৰ বিশেষ মন্তব্য চৰৰ মানুহে মোক ভোট দিব নালাগে সমৰ্থন দিয়ক দহ বছৰৰ পিছত ভোট বিচাৰিম চৰৰ মোক ভোট দিয়া মানুহে ছোৱালীক স্কুলত পঠাব লাগিব মোক ভোট দিয়া মানুহে বাল্য বিবাহ কৰাব নোৱাৰিব এই মন্তব্য মুখ্যমন্ত্ৰী ৰাজ্যত বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ পিছতেই বিদ্যুৎ মাচুল বৃদ্ধিৰ বাতৰি ভুল বুলি ক'লে মুখ্যমন্ত্ৰীয়ে 300 ইউনিটৰ অধিক ব্যৱহাৰকাৰীৰহে বাঢ়িছে মাচুল 500 ইউনিট অৰ্থাৎ চৰকাৰী কাৰ্যালয়ৰ মাচুল বৃদ্ধি কৰা হৈছে বুলি মন্তব্য এ পি এছ চি কেলেংকাৰীৰ তদন্তক লৈ মুখ্যমন্ত্ৰী গুৰুত্বপূৰ্ণ মন্তব্য তদন্তকাৰী বিষয়াৰ বাবে আগবঢ়া নাই এ পি এছ চিৰ 37 জন বিষয়াৰ কেলেংকাৰীৰ তদন্ত ফৰেনচিক বিজ্ঞানাগাৰলৈ পঠিওৱা নাছিল বিষয়াকেইজনৰ উত্তৰ বহী তদন্তকাৰীৰ বিষয়াৰ মুখা খুলিলে স্বয়ং মুখ্যমন্ত্ৰী নতুন ৰূপ পাব গুৱাহাটী মহানগৰীয়ে চানমাৰীত 20 বিঘা ভূমিত স্থাপন হ'ব উদ্যান গুৱাহাটীৰ চাৰিওফালে নিৰ্মাণ হ'ব চলেনযুক্ত ঘাইপথ বৰবাৰী পাহাৰত নিৰ্মাণ হ'ব আৰ্বান ফৰেষ্ট স্থাপন কৰা হ'ব 2000 চিচিটিভি অচিৰেই সলনি হ'ব কৃত্ৰিম বাদত বিধ্বস্ত গুৱাহাটীৰ চেহেৰা শীঘ্ৰে উন্নত পথ আৰু অত্যাধুনিক ব্যৱস্থাৰে নতুন ৰূপ দিয়া হ'ব গুৱাহাটীক গুৱাহাটীত দুৰ্গা পূজাৰ আগে আগে 18 অক্টোবৰত মুকলি হ'ব জুৰোদৰ পৌৰনিগম গুৱাহাটীৰ ফাঁচী বজাৰত মুকলি কৰা হ'ল উদ্ভিদ উদ্যান ফাঁচী বজাৰৰ পুৰণি জিল চৌহদত উদ্ভিদ উদ্যান মুকলি কৰি মুখ্যমন্ত্ৰীয়ে প্ৰায় 80 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উদ্যানখন উদ্যানখনত ৰোপণ কৰা হৈছে 250 প্ৰজাতিৰ 85,000 উদ্ভিদ ফাঁচী বজাৰৰ পুৰণি জেল চৌহদত মুকলি কৰি উদ্ভিদ উদ্যানখন প্ৰতি মুহূৰ্ততে চিচিটিভিৰ নিৰীক্ষণত থাকিব বুলি উল্লেখ কৰা হৈছে উদ্যানখনত শিশুৰ খেলাৰ বাবেও আছে বিশেষ ব্যৱস্থা কোনো ধৰণৰ প্ৰৱেশ মাচুল নিদিয়াকৈ পুৱাৰ ভাগত মৰ্ণিং ৱাক কৰিব পাৰিব সকলোৱে আজি বৰ্ষাপাৰাত ইংলেণ্ড আৰু বাংলাদেশৰ বিশ্বকাপ ক্ৰিকেটৰ ওৱান অফ মেটচ আছিল কিন্তু বৰষুণে বিধি বদলি দিলে বৰষুণৰ বাবেই বিঘ্নিত হ'ল খেল বাক্সাত মোৰ দেশ মোৰ মাটিৰ অমৃত কলহ যাত্ৰা জালা উন্নয়ন খণ্ডৰ অন্তৰ্গত আকাশ ক্লাষ্টাৰৰ উদ্যোগত আৰু নাহৰ ভিত্তৰ সহযোগত প্ৰায় 300 শতাধিক মহিলাই এই অমৃত কলহ যাত্ৰাত অংশ লয় স্বচ্ছ ভাৰত অভিযানৰ নামত ধিং পৌৰসভাৰ দায়িত্ব জ্ঞানহীন কাণ্ড ধিং পৌৰসভাই দুটাকৈ অনাময় আঁচনিৰ অধীনত ৰাজহুৱা শৌচালয় নিৰ্মাণ কৰা ছবছৰৰ পাছতো মুকলি নহয় ৰাজহুৱা শৌচালয় ব্যৱহাৰ কৰিলে 100 টকা জৰিমনা ভৰিব লাগিব বুলি আৰিলে জাননী অশান্ত মণিপুৰত অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী নিশা ইম্ফলত জোৰ লৈ মহিলাৰ প্ৰতিবাদ মানৱ শৃংখল বজাই প্ৰতিবাদ সাব্যস্ত কৰে মহিলা সমাজে শিক্ষাৰ্থী হত্যা তথা ৰাজ্যখনৰ শেহতীয়া পৰিস্থিতিক লৈ নিশা ইম্ফল বিমানবন্দৰৰ সমীপত প্ৰতিবাদ ইফালে 11 অক্টোবৰতে কংগ্ৰেছত যোগ দিব প্ৰাক্তন আছুৰ তথা অগ্ৰগণেতা প্ৰবীণ কুমাৰ বড়োৱে এইটো অন্য এটা বাতৰি 1.5 বছৰ পূৰ্বে বি পি এফ ত্যাগ কৰিছিল প্ৰবীণ কুমাৰ বড়োৱে এই পৰ্যন্ত কোনো দলত যোগদান কৰা নাই আছুৰ প্ৰাক্তন সভাপতি মহানগৰী গণেশগুৰিত বাইক চোৰক কৰায়ত্ত কৰি উত্তম মধ্যম দিলে ৰাইজে আৰক্ষীৰ উপস্থিতিতেই বাইক চোৰক গণপ্ৰহাৰ একাংশ লোকৰ বাইক চুৰি কৰাৰ চেষ্টা চলোৱাৰ সময়তে আটক হয় চোৰটো ঘটনা কেন্দ্ৰ কৰি গণেশগুৰিত উত্তপ্ত পৰিস্থিতি পূজাৰ পূৰ্বে 18 অক্টোবৰত মুকলি হ'ব জুৰোদৰ উৰণ সেতু মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে আৰু অধিক যুদ্ধগতি চলিছে জুৰোদৰ উৰণ সেতু নিৰ্মাণ কাৰ্য দিনিশা নিৰ্মাণ কাৰ্যত ব্যস্ত শ্ৰমিক অনিশ্চয়তাৰ মাজত যোৰহাটৰ পৰা জাতিলৈকে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য মুখ্যমন্ত্ৰীয়ে 2024 চনৰ বাৰিষাৰ পূৰ্বে পথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি আশ্বাস দিছিল যদিও এন এইচ আই ডি চি এলৰ একাংশ বিষয়াৰ কৰ্মকাণ্ডৰ বাবে অনিশ্চয়তাই দেখা দিছে যোৰহাটৰ পৰা জাতিলৈকে পথছোৱাৰ নিৰ্মাণৰ লগত জড়িত বৰ্তমানৰ নিৰ্মাণ প্ৰতিষ্ঠান ভি পি আই এল এছ আই পি এল জে ভিয়ে কাম নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ফলত স্তব্ধ হৈ পৰিছে এই পথছোৱাৰ নিৰ্মাণৰ কাম এন এইচ আই ডি চি এলৰ একাংশ বিষয়াৰ বিসংগতিৰ ভয়ংকৰ তথ্য পোহৰলৈ শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ পৰা ডিমৌলৈকে ঠায়ে ঠায়ে বিধ্বস্ত হৈছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পথৰ মাজত সৃষ্টি হৈছে সৰু বৰ গাঁত 4-লেনযুক্ত পথ নিৰ্মাণ প্ৰতিষ্ঠানৰ চূড়ান্ত গাফিলতি আৰু লেহেমীয়া কামৰ বাবে বিধ্বস্ত হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সোণাপুৰ নাজিৰাঘাট টোলগেটৰ পৰা মাত্ৰ প্ৰায় 12 কিলোমিটাৰ দূৰত্বৰ ক্ষেত্ৰীয় ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোডত থকা মেনহলসমূহ উন্মুক্ত অৱস্থাত আছে যিকোনো মুহূৰ্তত ৰাষ্ট্ৰীয় ঘাইপথৰ সংলগ্ন এই গাঁতত সংঘটিত হ'ব পাৰে ভয়ংকৰ পথ দুৰ্ঘটনা পুনৰ গ্ৰাহকৰ মূৰত এ পি ডি চি এলৰ মাধুমাৰ প্ৰতি ইউনিটত ইতিমধ্যেই মাচুল বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে অৱশ্যে 300 ইউনিটলৈকে যিসকলে ব্যৱহাৰ কৰিছে তেওঁলোকৰ বাবে মাচুল নহয় কিন্তু 301 ইউনিটৰ পৰা মাচুল বৃদ্ধি বা বৰ্ধিত ৰূপত অতিৰিক্তভাৱে লোৱা হ'ব 1 অক্টোবৰৰ পৰা 31 ডিচেম্বৰ
নতুন পর্যটন বর্ষক লৈ খাজু কাজিরঙা জাতীয় অর্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যান এক অক্টোবৰত পর্যটন বর্ষৰ শুভাৰম্ভ কৰে অর্কিড উদ্যান কর্তৃপক্ষই প্ৰতি বছৰৰ দৰে পর্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হয় দুৰ্গা পূজাৰ পূৰ্বে পর্যটকৰ বাবে মুকলি হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানপানীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত কৰাত 2023-24 পর্যটন বৰ্ষৰ বাবে উদ্যান মুকলি কৰাত সমস্যাত পৰিছে উদ্যান কৰ্তৃপক্ষ কলিয়াবৰৰ পৰ্যটন ক্ষেত্ৰলৈ আহাৰ সঞ্চাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শন কৰিবলৈ অহা পৰ্যটকে উপভোগ কৰিব পাৰিব ব্ৰহ্মপুত্ৰৰ নান্দনিক সৌন্দৰ্য কিলঘাট আৰু বিশ্বনাথ ঘাটলৈ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি চলিব বিশেষ কেটামৰাণ জাহাজ মহানগৰীৰ ধৰাপুৰত শ্ৰৱণ আৰু বাক শক্তিহীন লোকসকলৰ বাবে বিশেষ ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঁচদিনীয়া প্ৰশিক্ষণ শিবিৰৰ আয়োজন শ্ৰৱণ আৰু বাক শক্তিহীন ছাত্ৰ ছাত্ৰীক নিয়োগমুখী দক্ষতা প্ৰদান কৰাৰ বাবে প্ৰদান কৰা হয় প্ৰশিক্ষণ অৰুণাচলৰ পৰা মেঘালয়ৰ গৃহ অভিমুখে গৈ থকা পথত মৰাণত পথ দুৰ্ঘটনাত পতিত হয় মেঘালয়ৰ নাগৰিক দ্ৰুতবেগী ইনোভা বাহনে খুন্দিওৱাত গুৰুতৰভাৱে আহত হয় মেঘালয়ৰ চেন্নাৰ আৰু মাৰাক নামৰ ব্যক্তিজন আন এজন যুৱকো আহত হৈছে কোকৰাঝাৰ হেলেনা আৰু গাইডে বসুমতাৰী জি এন এম নাৰ্ছিং স্কুলৰ উপাধ্যক্ষৰ বিৰুদ্ধে বৰ্ণবৈষম্যৰ অভিযোগ জি এন এম প্ৰশিক্ষাৰ্থীক মানসিক নিৰ্যাতনৰ অভিযোগ ছাত্ৰীসকলৰ উপাধ্যক্ষা ৰঞ্জু মদৈ গোহাঁইৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ পশ্চিম কাৰ্বি আংলং জিলাত জব্দ হৈছে চোৰাং কাঠভৰ্তি এখন বাহন জিলাখনৰ ৰং আপম গাঁৱত বন বিভাগে অভিযান চলাই জব্দ কৰিছে এখন টাটা মোবাইল বাহন জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 1,00,000 টকা হ'ব বুলি প্ৰকাশ কৰিছে বন বিভাগে দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত ব্যস্ততাৰ শেষ নাই উদযাপন কমিটিসমূহত বাইহাটাৰ কমলপুৰ আঞ্চলিক সাৰ্বজনীন দুৰ্গোৎসৱ উদযাপন কমিটিৰ প্ৰস্তুতি তুংগত এইবাৰৰ বিশেষ আকৰ্ষণ 70 ফুট উচ্চতাৰ ৰাৱণ দাহনৰ প্ৰস্তুতি জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতি গভীৰ শ্ৰদ্ধা আৰু সন্মান টিংখান নাচনি পুৰণি গাঁৱৰ এজন পকা মিস্ত্ৰী দিন হাজিৰা কৰি পোৱা টকাৰে নিজ হাতেৰে তৈয়াৰ কৰি উলিয়ালে গান্ধীৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী আৱাস গৃহৰ নামত 2,000 কোটি টকালৈ গৃহ আৱণ্টন দিয়াৰ অভিযোগ কাছমাৰী গাঁও পঞ্চায়তৰ 4 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড সদস্যৰ বিৰুদ্ধে গোলাঘাট জিলাৰ কাছমাৰী গাঁও পঞ্চায়তত দুৰ্নীতিৰ অভিযোগ পি এম এ ৱাই ঘৰ প্ৰদানৰ নামত ধন সংগ্ৰহ ৱাৰ্ড মেম্বাৰৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ আপুনি চাই আছে দ্ৰুত সংবাদ ভ্ৰাম্যমান থিয়েটাৰত আৰু দেখা নাপাব 17খন অভিনেতা ৰবি শৰ্মাক চলিত নাট্যবৰ্ষৰ পাছত অভিনয় নকৰে ভ্ৰাম্যমান থিয়েটাৰত পৰিয়ালক সঠিক সময় দিয়াৰ বাবেই নাট্য জগতৰ পৰা অৱসৰ ল'ব ৰবি শৰ্মাই সম্প্ৰতি হেঙুল থিয়েটাৰত আছে ৰবি শৰ্মা বাইহাটা চাৰিআলিত অনা অসমীয়াৰ আক্ৰমণৰ বলি এজন যুৱ ব্যৱসায়ী বাইহাটা চাৰিআলিৰ মুক্তাপুৰত নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ভিতৰতে গাড়ীৰ চাবিৰে আব্দুল আলী নামৰ লোকজনে আক্ৰমণ কৰে চম্পক ডেকা নামৰ লোকজনক এজাহাৰ দাখিল কৰিছে চম্পক ডেকাই গহপুৰৰ এখন গাঁৱৰ ৰাইজে বৰ্তমানেও দেখা নাই বিদ্যুতৰ পোহৰ স্বাধীনতাৰ 76 বছৰৰ পিছতো টিপচাকিৰ পোহৰত জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে আলুপাৰা পঞ্চায়তৰ পূব ৰতনপুৰ গাঁৱৰ ৰাইজে হাতত টিপচাকি লৈ প্ৰতিবাদ কৰিলে গাঁৱৰ ৰাইজে লখিমপুৰ জিলাৰ বিহপুৰীয়া ৰাজবাৰীৰ এজন বিশেষভাৱে সক্ষম লোকে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে মানিক দেৱনাথ নামৰ বিশেষভাৱে সক্ষম লোকজনে দৃষ্টিশক্তি হেৰুওৱাৰ পিছতো হাৰি যোৱা নাই ই ৰিক্সাত চলন্ত বিপণীলৈ উপাৰ্জন কৰিছে মানিক দেৱনাথে আহিনৰ বুকুত শেৱালিৰ সুবাসে ধৰালৈ নমাই আনে শৰতৰ বতৰা শুভ্ৰ কোমল কহুৱা শুকুলা মেঘে মাদকতা আনে আহিনৰ পুৱাৰ সুকোমল ৰোদছাতিত তল ফুৰা শেৱালিৰে চোতাল উপচি পৰে কহুৱা ফুলৰ মাজেদি পুৱাই সুৰুজে ভুমুকি মাৰে সময় এয়া যে শাৰদীয় উৎসৱৰ তেজপুৰৰ পৰ্যটনস্থলীত সুৰামত্ত যুৱকৰ উদ্ভণ্ডালি জিলা আয়ুক্তকো কৰিলে দুৰ্ব্যৱহাৰ তেজপুৰৰ পৰ্যটনস্থলীত নিষেধাজ্ঞা জাৰি জিলা আয়ুক্ত দেৱ কুমাৰ মিশ্ৰক দেৱী সিং ঘাটত সুৰাপাই যুৱকৰ অভদ্ৰ ব্যৱহাৰ সীমান্ত বৰা নামৰ সুৰাপাই যুৱকক আটক গোৱালপাৰা জিলাৰ ধনুভাঙাত যোৱা নিশা সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত 8জনকৈ লোক গুৰুতৰভাৱে আহত ধনুভাঙাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মঙলাপুলত এখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ গছত খুন্দা পৰাত 8জন লোক আহত 2022 আৰু 2023 বৰ্ষৰ মহাপুৰুষ শ্ৰীমদ দেৱ দামোদৰীয় গৌৰৱ সন্মান প্ৰদান 2022 চনৰ বাবে এই সন্মান আগবঢ়োৱা হয় বৈদিক বৈষ্ণৱ পণ্ডিত পুণ্যশ্লোক সত্ৰাধিকাৰ শ্ৰী শ্ৰী নাৰায়ণ চন্দ্ৰদেৱ গোস্বামী
রঙিয়াত কৃষক সজাগতা সভার লগতে রঙিয়ার অন্যতম কৃষি উৎপাদনকারী গোট সোনালী কৃষি উৎপাদনকারী কোম্পানি লিমিটেডর তৃতীয় বার্ষিক সাধারণ সভা অনুষ্ঠিত করা হয়। অনুষ্ঠানত উপস্থিত থাকে রঙিয়া সমষ্টির বিধায়ক তথা বিজেপির সভাপতি ভবেশ কলিতা। অসমৰ এখন শৈক্ষিক প্রতিষ্ঠান যত প্লাস্টিক দিলেহে শিক্ষা প্রদান করা হয়। অক্ষর ফাউন্ডেশনে সপ্তাহজোড়াকৈ স্বচ্ছ স্কুল আর স্বচ্ছ হে নামৰ কার্যসূচী হাতত লৈছে। এই কার্যসূচী অনুসারে মহানগরীর ব্যক্তিগত খণ্ডর ছখন বিদ্যালয়ের সংগ্রহ করে প্লাস্টিক। প্রাকৃতিক আর ঐতিহাসিক সমল প্রাচুর্যরে ভরি থাকা কলিয়াবরের পর্যটন ক্ষেত্রত বিশেষ পরিকল্পনা। ব্রহ্মপুত্র নৈর নান্দনিক সৌন্দর্য দেখাবর সরকারে গ্রহণ করেছে বিশেষ প্রচেষ্টা। পর্যটকক লৈ ব্রহ্মপুত্র দি চলিব অত্যাধুনিক ফেরি। অসম রাজ্যিক পর্যটন উন্নয়ন নিগম আর আভ্যন্তরীণ জল পরিবহন নিগমের যৌথ উদ্যোগত বিশেষ পদক্ষেপ। সরকারের শিলঘাটের বিশ্বনাথ ঘাটলে চলবলিয়া এই বিশেষ জাহাজে ব্রহ্মপুত্রের বুকুয়েদি কাজিরঙার নৈসর্গিক সৌন্দর্য উপভোগ করব পর্যটকে। ডিমৌত স্বচ্ছ ভারত অভিযান ধোয়াছাঙত। শিবসাগর জেলার ডিমৌ ৰাজমাই সাপ্তাহিক বজারত নির্মাণ করা শৌচাগারে উদগাইছে স্বচ্ছ ভারতের নমুনা। জনস্বাস্থ্য কারিকরী বিভাগ বাকি বিভাগটোর লাখ লাখ টাকা ব্যয় করে এই বিভাগটোয় আধাতে নির্মাণ বন্ধ করলে শৌচাগারের। শনিবারের পর অহা মুষলধার বরষুণের পিছত দেওবার দিনের ভাগত উভালি পড়ল জ্যোতিষচিত্রপটর ভিতর থাকা বিশ বছর পুরনি এডাল প্রকান্ড গছ। এই দুর্ঘটনা সৌভাগ্যক্রমে রক্ষা পড়ল এখন সুইফট বাহন আর স্কুটি। সন্ত্রাসবাদী সংগঠন আইসিসর একাংশ সন্দেহযুক্ত সন্ত্রাসবাদীক গ্রেপ্তার করার লগতে শাহনওয়াজক গ্রেপ্তার করেছে এনআইএ। শাহনওয়াজর সংস্পর্শত থাকা একাংশ সন্ত্রাসবাদীক এনআইএর বিশেষ কোষে লৈছে জিম্মা। পুনেত শাহনওয়াজর বিরুদ্ধে রুজু হয়েছে কেইবাটাও গোচর। গহপুরত দুই গভাইত গাড়ি চোরক আটক। গহপুর বরঙাবাড়ির গাড়ি চুরি করে নি থাকার অবস্থাত কার্বি আংলংত আটক করে। বর্তমান গহপুরের হেলেম থানাত রখা হয়েছে দুই চুর ক্রমে উমর আলী আর অসগর আলী। নগাঁওত সংঘটিত হবলৈ লৈছে ইটোর পিছত সিটো অলৌকিক ঘটনা। নগাঁওর ননৈর কচুপিটত ভূতর আতঙ্ক মার নৌজাওতেই পুনের ব্রহ্মপুরের ভেরভেরি নেধাই গাঁওত অলৌকিক ঘটনা। প্রণয় বরা নামের লোকজনের ঘরত আসবাবত স্বয়ংক্রিয়ভাবে জুই জ্বলি উঠার দাবি। 7 নভেম্বর হাইলাকান্দিত কংগ্রেসের বৃহৎ রাজহুয়া সভা আছে। তাত পরিস্থিতি পর্যবেক্ষণ করবর হাইলাকান্দিত উপস্থিত রকিবুল হোসেন। দলীয় বিধায়ক নথকা বিধানসভা সমষ্টিত কংগ্রেসে অনুষ্ঠিত করব বৃহৎ রাজহুয়া সভা। জামুগুড়িহাটর ধলাইবিলত দুষ্কৃতিকারীয় পুখুরীত বিষ দি নিধন করলে সমাজ। ধলাইবিলর 1 নম্বর বরপথার গাঁত দুষ্কৃতিকারীয় পুখুরীত বিষ দি নিধন করলে সমাজ। অমৃত সরোবর আঁচনির জড়িয়ে খন্দা পুখুরীত মৎস্য পালন করেছিল কেজনমান নিবনুয়া যুবক। পঞ্জাবর অমৃতসরের স্বর্ণ মন্দিরত কংগ্রেস নেতা রাহুল গান্ধী স্বর্ণ মন্দিরের আশীষ লওয়ার মন্দিরের বাসন ধুলে রাহুল গান্ধী। একাংশ লোকের সঙ্গে একলগে বাসন ধুলে রাহুল গান্ধী। সরকারি আসনি রূপায়ণের ক্ষেত্রে ছাত্র ছাত্রী শিক্ষকক অনাশৈক্ষিক কাম কাজত ব্যবহার করা বলে অভিযোগ যি উঠিছিল তার প্রত্যুত্তর দিছে শিক্ষামন্ত্রী। ছাত্র সমাজের বাবে করা কামবর কেতিয়াও অনাশৈক্ষিক কাম নহয় বলে মন্তব্য শিক্ষামন্ত্রী। এখন স্থায়ী শ্মশানের বাবে পুয়াই ওলাই আহিল হাজুর কৈবর্ত তোলার পুরুষ মহিলাসকল। মৃতদেহ সৎকার করবলে সমস্যার সম্মুখীন হওয়া হাজুর কৈবর্ত তোলার রাইজে অবশেষত লাভ করলে এখন রাজহুয়া শ্মশান। 4,57,000 টাকা ব্যয়ের আধারশিলা স্থাপন শ্মশানের। গান্ধী জয়ন্তীত পুনের চর্চালয় আছে মহাত্মা গান্ধীর কলিয়াবর ভ্রমণের স্মৃতি। কলিয়াবরের শিলঘাটের একটা বিশেষ পরিদর্শন বঙলাতেই 1921 চনত আহতে জিরণি লৈছিল মহাত্মা গান্ধীয়ে। 1887 চনত ব্রিটিশে নির্মাণ করেছিল এই পরিদর্শন বঙলাটো। এটার পিছত আনটুক দল ত্যাগ করে রাজনৈতিক উদ্দেশ্য সিদ্ধির লাগি পড়ছে প্রাক্তন আসু নেতা প্রবীণ কুমার বড়ো। বিজেপি বা কংগ্রেস যিকোনো একটা দলত যোগ দেওয়ার সম্ভাবনা ব্যক্ত করলে প্রবীণ কুমার বড়োয়ে। নলবাৰীত বিদ্যুতৰ মাচুল বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া। বিদ্যুতৰ মাচুল বৃদ্ধিয়ে ৰামটাঙন সজাইছে সাধাৰণ ৰাইজক। লোডশ্বেডিঙে জলাগোলা খোৱাৰ সময়তেই পুনৰ মাচুল বৃদ্ধি কৰাৰ পিছত সাধাৰণ ৰাইজে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বাক্সাৰ বাঁহবাৰীত বাঁহবাৰী আঞ্চলিক আদিবাসী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বৃহত্তৰ বাঁহবাৰী ৰাইজৰ সহযোগত 20 সংখ্যক কৰম পূজা দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। দেওবাৰে নিশা মুকলি সভা তথা সাংস্কৃতিক অনুষ্ঠানৰো সামৰণি পৰে। গহপুরের বরঙাবাড়ির শনিবারে নিশা চুরি হওয়া এখন টাটা যোদ্ধা মালবাহী গাড়ি উদ্ধার করা হয় কার্বি আংলং জেলার খটখটিত। ডিমাপুর সীমান্তর সমীপত বাহনখন উদ্ধার করে আরক্ষী। বাহনখন গহপুরের বরঙাবাড়ির শঙ্করলাল আগরওয়ালের ঘরের চুরি হয়েছে। কর্কট রোগ প্রতিহত করবেন কেবল প্রয়োজন সজাগতা। সজাগ করার দায়িত্ব সমাজের প্রত্যেকজন ব্যক্তির। এই মন্তব্য উত্তর পূর্বক কর্কটমুক্ত করার সংকল্প লৈ সফল হওয়া ম্যাক্সেসে বটা বিজয়ী চিকিৎসক ডক্টর রবি কাননর।
জামুগুৰিহাটৰ টুপিয়াত কৰম উৎসৱত ঝুমুৰ নৃত্যৰ তালে তালে নাচিলে বিধায়ক পদ্ম হাজৰিকাই। আদিবাসী লোকসকলে অনুষ্ঠিত কৰা পবিত্ৰ কৰম উৎসৱত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা। কংগ্ৰেছৰ বিৰুদ্ধে পুনৰ সৰব হৈ উঠিছে এ আই ডি এফ প্ৰধান তথা সাংসদ বদৰুদ্দিন আজমল। মুখ্যমন্ত্ৰীক আজমলে নিশা লগ কৰে বুলি কংগ্ৰেছে দিয়া মন্তব্যৰ প্ৰতিক্ৰিয়া। কংগ্ৰেছৰ নেতা হিমন্ত বিশ্ব শৰ্মা বুলি কটাক্ষ আজমলক। অসমৰ বিদেশী নাগৰিকৰ সমস্যা, ডি ভোটাৰৰ সমস্যা, ডিটেনশ্যন কেম্পৰ সমস্যা, গৰাখহনীয়াৰ সমস্যাকে ধৰি ভূমিপত্তনৰ সমস্যা কংগ্ৰেছে সমাধান কৰিব কিয় নোৱাৰিলে বুলি প্ৰশ্ন আজমলৰ। আগৰৰ ব্যৱসায়ক বৈধতা দিয়াৰ বাবে মুখ্যমন্ত্ৰীক প্ৰশংসা আজমলৰ। চৰৰ ভোট নালাগে বুলি মুখ্যমন্ত্ৰীয়ে দিয়া মন্তব্যৰ প্ৰতিক্ৰিয়া আজমলৰ। মুখ্যমন্ত্ৰী আবুল তাবুল বকিছে, এতিয়া মিয়া মানুহে সিদ্ধান্ত ল'ব বিজেপিক ভোট দিবনে নাই বুলি মন্তব্য বদৰুদ্দিনৰ। চৌব্বিছত ইণ্ডিয়া সহায় কৰিব এ আই ডি এফে। মোৰ মাটি মোৰ দেশ উপলক্ষে নগাঁৱত 26টা ৱাৰ্ডৰ 5 সহস্ৰাধিক লোকে অমৃত কলহ যাত্ৰা বাহি কৰে। নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপ শৰ্মাই এই যাত্ৰাত অংশগ্ৰহণ কৰি ঢাক বজাই উৎসাহিত কৰে কৰ্মীসকলক। গান্ধী জয়ন্তী উপলক্ষে ৰঙিয়াৰ আদৰ্শ চিকিৎসালয়ত ৰাইজৰ মাজত আয়ুষ্মান ভাৰত কাৰ্ড বিতৰণ কৰা হয়। এই উপলক্ষে চিকিৎসালয়খনত আয়োজন কৰা এক অনুষ্ঠানত ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই অংশ লয়। অসম জাতীয় পৰিষদে ধুবুৰীৰ পৰা আৰম্ভ কৰা এক অসম ছাত্ৰৰ কাৰ্যসূচী সোমবাৰে যোৰহাটত ৰূপায়ণ কৰা হয়। যোৰহাটৰ তৰাজান সন্মিলনৰ পৰা আৰম্ভ হয় এই কাৰ্যসূচী। যোৰহাট নগৰৰ মাজেৰে পদযাত্ৰা কৰে এ জে পিৰ সমৰ্থকসকলে। তেজপুৰৰ পৰুৱাস্থিত শিশু আৰু মাতৃ চিকিৎসালয়ত ভুল চিকিৎসাৰ অভিযোগ। স্থানীয় পৰমাইগুলিৰ ৰেশমা বেগম নামৰ এগৰাকী প্ৰসূতিৰ অস্ত্ৰোপচাৰৰ পিছত গুৰুতৰভাৱে অসুস্থ হৈ পৰে। অস্ত্ৰোপচাৰৰ পিছত কটা অংশ পকি যায়। ইয়াকে লৈ উত্তপ্ত পৰিস্থিতি উদ্ভৱ হয়। মোৰ মাটি মোৰ দেশ কাৰ্যসূচীৰ অধীনত ছয়খোৱাৰ হিন্দী হাইস্কুলৰ পৰা ছয়খোৱা গাঁও পঞ্চায়তলৈ অমৃত কলহ যাত্ৰা। 126 নম্বৰ শদিয়া বিধানসভা সমষ্টিৰ ছয়খোৱা হিন্দী হাইস্কুলৰ পৰা ছয়খোৱা গাঁও পঞ্চায়তলৈ যাত্ৰা কৰি সংগ্ৰহ কৰা হয় মাটি। ডিফুত সম্পন্ন হৈছে অমৃত কলহ যাত্ৰাৰ অন্তিম কাৰ্যসূচী। আজিৰ দিনটোত ডিফু পৌৰসভাৰ 14টা ৱাৰ্ডৰ পৰা 458টা আত্মসহায়ক গোটৰ জৰিয়তে প্ৰতিটো ৱাৰ্ডৰ পৰা 2টাকৈ কলহত মাটি সংগ্ৰহ কৰি ডিফু পৌৰসভাৰ অধ্যক্ষৰ হাতত জমা দিয়া হয়। মণিপুৰৰ শিক্ষাৰ্থী হত্যাকাণ্ডত জড়িত 6 অভিযুক্ত গ্ৰেপ্তাৰ চি বি আই। গুৱাহাটীত ৰখা হৈছে চুৰাচান্দপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা 6 হত্যাকাৰী। ম্যানমাৰ বাংলাদেশৰ পৰা অহা দুৰ্বৃত্তই অশান্ত কৰিছে মণিপুৰ। দেওবাৰে মণিপুৰৰ চুৰাচান্দপুৰৰ পৰা চি বি আই গ্ৰেপ্তাৰ কৰিছিল মণিপুৰৰ শিক্ষাৰ্থী হত্যাকাণ্ডত জড়িত 4 অভিযুক্ত। গ্ৰেপ্তাৰৰ পিছতে গুৱাহাটীলৈ অনা হৈছিল সেই 4 অভিযুক্ত। সোমবাৰে দ্বিতীয় চাৰিওকে আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে। ছাত্ৰ ছাত্ৰীৰ হত্যাকাৰীক কঠোৰ শাস্তি প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। শিক্ষাৰ্থী হত্যাৰ বিৰুদ্ধে এতিয়াও উত্তাল হৈ আছে মণিপুৰ। বহিৰাষ্ট্ৰৰ চক্ৰই মণিপুৰ অশান্ত কৰাৰ অভিযোগ মুখ্যমন্ত্ৰীগৰাকী। মণিপুৰ নাগৰিক মঞ্চৰ উদ্যোগত সোমবাৰে গ্ৰহণ কৰা ধৰ্ণা কাৰ্যসূচীত মণিপুৰত স্থায়ী শান্তিৰ দাবী। ইম্ফলৰ পেলেচ চৌহদত ধৰ্ণা কাৰ্যসূচীৰ আয়োজন কৰি সংঘাতপূৰ্ণ ৰাজ্য মণিপুৰত শীঘ্ৰে শান্তি পুনৰুদ্ধাৰৰ আহ্বান জনায় প্ৰতিবাদকাৰীয়ে। অৰুণাচলত আটক 2 আলফা স্বাধীনৰ কেডাৰ। অৰুণাচলৰ তিৰাপ জিলাত অসম ৰাইফলছ আৰু খংচা বেটেলিয়ন আৰু আৰক্ষীৰ যুটীয়া অভিযানত আটক মনজিৎ গগৈ আৰু ৰোহিণী গগৈ নামৰ 2 দুৰ্ধৰ্ষ কেডাৰ। মনজিৎ গগৈৰ ঘৰ নুমলীগড়ৰ বিষ্ণুপুৰত। বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বেজৰহোলা আৰু দীপটোঙা সংযোগী পথৰ দুৰৱস্থাই জীয়াতু ভুগাইছে ৰাইজক। পথটো নিৰ্মাণ অথবা মেৰামতিৰ বাবে স্থানীয় লোকে বাৰম্বাৰ অনুৰোধ জনাইছিল বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰক। ৰাইজৰ অনুৰোধক গুৰুত্ব নিদিয়াৰ অভিযোগ। ভুৱা কল চেণ্টাৰৰ বিৰুদ্ধে কঠোৰ অসম আৰক্ষী। এতিয়াও পলাতক মূল অভিযুক্ত তছদিকুৰ ৰহমান। তছদিকুৰৰ পলায়নত সহায় কৰিছিল আৰক্ষীয়ে। আৰক্ষীৰ অভিযানৰ খবৰ আগতেই ঘটিছিল তছদিকুৰক। ডিজিপিক এই কথা অৱগত কৰিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই। মহানগৰীৰ জ্যেষ্ঠ সকলো আৰক্ষী বিষয়াক বিশেষ নিৰ্দেশনা। প্ৰতিজন আৰক্ষীক পৰিয়ালৰ ফোন নম্বৰ দিবলৈ নিৰ্দেশ। পত্নী আৰু সন্তানৰ ফোন নম্বৰ দিবলৈ নিৰ্দেশ মুখ্য কাৰ্যালয়ৰ। পৰিয়ালৰ অন্য সদস্যৰ পৰা তছদিকুৰক খবৰ দিয়াৰ সন্দেহ। এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক জনায়। শিক্ষাৰ্থী হত্যাৰ প্ৰতিবাদত উত্তাল হৈ আছে মণিপুৰ। সোমবাৰে মণিপুৰত শান্তি ঘূৰাই অনাৰ দাবীত খিলঞ্জীয়া জনজাতীয় মঞ্চই সাব্যস্ত কৰিছিল প্ৰতিবাদ। চুৰাচান্দপুৰ জিলা বন্ধ ঘোষণা কৰাৰ পিছত স্তব্ধ হৈ পৰিছে সাধাৰণ জনজীৱন। ৰঙাপুৰৰ নামনিগাঁও খেলপথত দেওবাৰে অনুষ্ঠিত হোৱা প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন ইউনাইটেড আনচুময় ফুটবল একাদশ বিজয়ী হয়। স্বৰ্গীয় বিনাদেখা আৰু স্বৰ্গীয় যমুনা প্ৰসাদ সোঁৱৰণী চূড়ান্ত বঁটা প্ৰদান কৰা হয়। বিহাৰত জাতিভিত্তিক জৰীপ সম্পন্ন। বিহাৰৰ মুঠ জনসংখ্যা 13 লাখ ক্ষমা কৰিব 13,07,25,300গৰাকী। জানুৱাৰীৰ পৰা চলোৱা জৰীপ গান্ধী জয়ন্তীৰ দিনাখনেই প্ৰকাশ কৰা হয়। আৰু মহানগৰীৰ নিচামুক্তি কেন্দ্ৰত পুনৰ যুৱকৰ মৃত্যু। পাণ্ডু হদিলাপুৰৰ নিচামুক্তি কেন্দ্ৰত অঘটন। লাভিং হেণ্ডছ ৱেলনেছ ছচাইটিত চঞ্চলকৰ ঘটনা। চিপটো অৱস্থাত উদ্ধাৰ এজনৰ মৃতদে মৃত যুৱকজন হাজোৰ ৰাহুল। আৰু এয়া আছিল আজিৰ দ্ৰুত সংবাদ। নমস্কাৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।
বাতৰিয়া পোৱা যায়।